নমস্কার বন্ধু বান্ধবীসকল, আপোনালোক সকলোকে মোৰ চেনেলৰ আনটা ৰেচিপি ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি মই আপোনালোকৰ আগত খুবেই টেষ্টি কঁঠাল গুটিৰ আৰু মাছৰ এটা ৰেচিপি লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো ভাল পাব আৰু শেষলৈকে চাব। আহকচোন, তেনেহ'লে পলম নকৰি ভিডিঅ' মাজলৈ যাওঁ। ইয়াৰ কাৰণে লৈছোঁ মই এইখিনি কঁঠাল গুটি। এই কঁঠাল গুটিখিনি প্ৰথমতে মই এই বগা বাকলিটো গুচাই ল'ব লাগিব। মই এখন কটাৰীৰ সহায়েৰে এই বগা বাকলিটো গুচাই ল'ম। এয়া মোৰ গুচোৱা হৈ গ'ল। এয়া ধুনীয়াকৈ মই গুচাই ল'লোঁ। আনফালে মই এখন প্লেটত এটা পিঁয়াজ মিহি মিহিকৈ কাটি ল'লোঁ আৰু আদা আৰু নহৰুৰ পেষ্ট বনাই ল'লোঁ। তিনিটা কেঁচা জলকীয়া লৈ লৈছোঁ। এই আটাইখিনি মই ঠিক কৰি ল'লোঁ ধুই পখালি। এতিয়া গেছটো জ্বলালোঁ, তাতে এখন কেৰাহী পাতিলোঁ আৰু জোখমতে মই মিঠাতেল দিছোঁ। মিঠাতেলখিনি ভালকৈ গৰম হৈ অহাত ইয়াতে মই পাঁচফোৰণ দিছোঁ কেইটামান, আৰু কাটি ৰখা পিঁয়াজখিনি দিছোঁ। ইয়াতে মই আদা নহৰু বটাখিনিও দি দিছোঁ। এতিয়া এবাৰ লৰাই দিছোঁ। ইয়াৰ কেঁচা গোন্ধটো যোৱালৈকে মই ভাজিম। এতিয়া আগতীয়াকৈ কাটি ৰখা কঁঠাল গুটিখিনি মই দি দিছোঁ আৰু ইয়াতে সোৱাদ অনুসৰি নিমখ দিছোঁ, প্ৰয়োজন অনুসৰি হালধি গুড়া দিছোঁ আৰু এইখিনি মই ভালকৈ ভাজি ল'ম। এনেধৰণে 2-3 মিনিটমান ভালকৈ ভাজি ল'ম যাতে সকলোতে তেল নিমখ হালধিখিনি ভালকৈ লাগি যায়। এনেধৰণে ভালকৈ ভাজি ল'ব লাগে। এনেধৰণে ভালকৈ মই ভাজি লৈছোঁ। এইখিনি যিমানে ধুনীয়াকৈ ভাজি ল'ব সিমানে খাবলৈ সোৱাদ হয়। ইয়াতে মই জলকীয়া গুড়ি আধা চামুচ দি দিছোঁ। পুনৰ এইখিনি ভালকৈ লৰাই দিছোঁ। এনেধৰণে ভালকৈ লৰাই দিব। ইয়াতে মই জোখমতে পানী দিছোঁ এগিলাচৰ জোখাৰে। আপোনালোকে ডাঠ পাতলটো চাই ল'ব। এইখিনি সিজিবৰ কাৰণে মই দিছোঁ। এবাৰ ভালকৈ লৰাই দিছোঁ আৰু এখন ঢাকোন দিম। এই ঢাকোনখন লগাই দিছোঁ আৰু কিছু সময় ঢাকোন দিয়াৰ পিছত পুনৰ এইখিনি ঢাকোনখন খুলি এবাৰ লৰাই দিছোঁ আৰু এইখিনি ভালকৈ সিজি অহালৈকে মই ঢাকোন দি ৰখাই ল'ম। আৰু কেঁচা জলকীয়াকেইটাও মই ইয়াতে দি দিছোঁ। ইয়া মোৰ সিজি আহিছে আধা। যিহেতু মই এইখিনি মাছৰ সৈতে বনাম, সেয়েহে মই আনটো বাৰ্ণাৰত এখন তাৱা পাতিলোঁ আৰু তাতে অলপ মিঠাতেল দিছোঁ আৰু কেইটামান মাছ মই ভালকৈ বাছি কুচি কাটি বাছি লৈ নিমখ হালধি সানি ইয়াত তেলত দি দিছোঁ, যিটো আপোনালোকক দেখুওৱা নহ'ল। এইখিনি ভালকৈ লৰাই ভাজি ল'ম এতিয়া মই। এনেধৰণে ইলুটি সিলুটি কৰি দিব। লটিয়াই দি ল'ম। এয়া মোৰ মাছ ভাজা হৈ গৈছে। এতিয়া চাইছোঁ খুব ধুনীয়াকৈ সিজি আহিছে কঁঠাল গুটিখিনি। মই হাতাৰ সহায়ত সেইকেইটা মই অলপ ভাঙি দিছোঁ
এনেধৰণে অলপ ভাঙি দিলে গ্ৰেভি টাইপ হৈ যায়, খাবলৈ সঁচাকৈ খুবেই সোৱাদ লগা হয়। এয়া মই ভাজি লোৱা মাছকেইটা ইয়াতে মই দি দিম। এনেধৰণে মাছ দি বনালে কঁঠাল গুটিৰ তৰকাৰীখন খাই সঁচাকৈ খুবেই সোৱাদ লগা হয়। আপোনালোকে সৰু মাছৰ ঠাইত ডাঙৰ মাছো দি বনাই খাব পাৰে, সঁচাকৈ খুব ভাল লাগে খাবলৈ। এইখিনি এতিয়া কিছু সময়ৰ কাৰণে ভালকৈ এক উতল আহিবলৈ দিম। এতিয়ালৈ চাই যদি ভাল পাইছে প্লিজ এটা লাইক কৰিব। ধুনীয়াকৈ উতলি আহিছে। ইয়াতে মই জিৰা গুড়ি দিছোঁ আধা চামুচ। অন্যান্য মছলা মই একো ইয়াত ব্যৱহাৰ কৰা নাই। ভালকৈ এবাৰ লৰাই দিছোঁ। খুবেই ধুনীয়াকৈ হৈ গৈছে। এতিয়া মই এইখিনি গেছটো বন্ধ কৰি দিম আৰু পৰিৱেশনৰ কাৰণে এটা বাটিত উলিয়াই দিম। সঁচাকৈ খাবলৈ খুবেই টেষ্টি হয়। গৰম গৰম ভাতৰ লগত খুবেই ভাল হৈছিল খাবলৈ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো ভাল পালে। যদি ভাল পালে প্লিজ লাইক, শ্বেয়াৰ এণ্ড কমেণ্ট কৰিব। আৰু এনেধৰণে বনাই খোৱা নাই যদি খাব, যিসকল বন্ধু বান্ধৱীয়ে আগৰ পৰা চাইছে তেওঁলোকক আন্তৰিক ধন্যবাদ। যিসকলে আজি প্ৰথমবাৰ চাইছে তেওঁলোকে যেন চেনেলটো ছাবস্ক্ৰাইব কৰে।